নমস্কাৰ প্ৰিয় বন্ধুসকল, কি খবৰ? স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ' মাজলৈ। আৰু আপোনালোকে চাই আছে নাৰ্ভাছ ৰাভা। মানে গাইজ, ভিডিঅ'টো দিয়া হ'ব মনোৰঞ্জনৰ কাৰণে, কোনেও যাতে গাত পাতি নলয়। আৰু কোনো যদি গাত পাতি ল'বলগীয়া আছে তেনেহ'লে লৈ লওক, মোৰ ক'বলগীয়া একোৱেই নাই। আজি কাক ৰষ্ট কৰিবলৈ গৈ আছো আপোনালোকেতো থাম্বনেইল চাই গমেই পাইছে চাগে। আপোনালোকে ভালকৈ চাই থাকক, মই ইয়াত হৈ আছো। আশী হাজাৰৰ কল কোন ডাঙাটি? তই কি অসমৰ ডেকা নিচিনা হবলৈ খুজি আছে নেকি? মানে ভিডিঅ' বনাব কৈ কিনে যি টি বুকি দিবি। এই ডাঙা দিবা কি যে বুকি থাকা না খেলা। এই ৰংগাটি বা এইবাৰে ভালকে গান নাচোন, আপোনাৰ গান নাচোতো ভালকে চাওঁ। এনেকা জুপিয়াই জুপিয়াই আৰু কোনে গান নাচে? তোক কোনে শিকাইছে? চাই কিনে তোক সৰু ছোৱালী জুপিয়াই থকা নিচিনাহে লাগি আছে। ডাংকাটি বাৰ মই গান নচাই এইবাৰো দেখি পোৱা নাছিলোঁ, আজি দেখা পাইছোঁ। মানে ইয়াৰ গানটো আজি ভালকে লাষ্টলৈকে চাই ল'ম, না কি কোৱা? বল আপোনালোকক এইটো ছোৱালী কেনেকুৱা লাগে? মই কিন্তু নাজানো, মোৰ কাৰণে ভিডিঅ'টো এইখিনিলৈকে আপোনালোকে চাই কিনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবি আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা পৰ্যন্ত টিপি দিবলৈ পাহৰি নাযাবি। তেনেহ'লে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ, বাই।